আজি আমি আহিছিলোঁ পবিতৰা আৰু আজি আমি কালি আহিছিলোঁ আমি পবিতৰালৈ আৰু কালি ৰাতিটো আমি খৰাপাত ইকো ৰিজৰ্টত আছিলোঁ। এতিয়া মই আপোনাক এক্সপ্ল'ৰ কৰাম ইয়াত কি আছে। এয়া ক্ৰিছমাছ ট্ৰী, পিনে জুবিন গাৰ্গ সেৱা কৰি লওক অকণ। এইটো খৰাপাত ইকো ৰিজৰ্ট। গিফ্টটো থৈ দিছে নকলি। ইমান ধুনীয়াকৈ ষ্টাৰ্ছ আৰু এই ক্ৰিছমাছ ট্ৰীটো সজাই থৈছে। সেইটো এটা ষ্টেজ প্ৰগ্ৰাম হ'লে লাগিবলৈ আৰু তাত আমি উঠিব পাৰোঁ। এয়া হৈছে কিটচেন। দেন এইপিনে আছে আমাৰ হাউচেছ। ফাৰ্ষ্ট ঘৰটো যদি আপুনি দেখিছে কুঁৱলীত একো দেখা নাই চাগে। ফাৰ্ষ্ট ঘৰটো আমাৰ এইটো। এইটো আমাৰ কেবিন। সেইটো আৰু এটা ফেমিলি আহিছে তাহাঁতৰ। আৰু এইপিনে আছে আমাৰ কি বুলি ক'ম, এইটো কি ময়ো নাজানো। ঘৰৰ টাইপ, খালি এইটো ঘৰ নহয়। এবাৰ ভালকৈ আপুনি চাই লওক। এইটো এনেই ডিজাইনৰ কাৰণে থৈছে, এইপিনেও ডিজাইনৰ কাৰণে থৈছে। তাৰপিছত এইপিনে চক, এইপিনে আমাৰ আছে এইবোৰ চব পাৰ্কৰ নিচিনা এইখিনিত আছে। চক, এখন জোলনা। এইপিনে যাব কিমান মজা লাগে বলক এতিয়া এইপিনে যাওঁ। এইপিনে আমি এনেকৈ যাব পাৰোঁ। এইপিনে আছে আমাৰ কেম্প চাইট। এইপিনে চেয়াৰ্ছ খাব পাৰি, এইখিনিতে বহি ইয়াত ডিছকাছ ৰখা আছে। কালি মই গান গাইছিলোঁ ইয়াতে, আপোনালোকক ভিডিঅ'টো ইউটিউবত চেণ্ড কৰি দিম, আপোনালোকে চাব। ইয়াত মেজি জুই জ্বলাই। এতিয়া এইবোৰ ফুল লাগি আছে, এইখিনিত নাই ফুল। এইপিনে দেখাম আমাৰ এনেই এটা চিল এৰিয়া। দেন এইপিনে দেখাম আপোনালোকক বুঢ়া পাহাৰ, একদম পাহাৰৰ ওচৰতে আছোঁ আমি। তো কেনেকুৱা লাগিছে, ইয়াত বহুত উঠিবলৈ মন যায়। বাট এইপিনে ষ্টেয়াৰ্ছ নাই, সেইপিনে আছে। পিছত বেছি ওপৰলৈ যোৱাকৈ নাই। হ'ব দিয়ক, মই এতিয়া এইপিনে দেখাওঁ আপোনালোকক। এইপিনে যাব পাৰি। এইপিনে এতিয়া কেম্প চাইট আছে। এইপিনেও এটা ষ্টেজ আছে, দেন তাত খানা খাব পাৰি। ইয়াত জেগা আছে, সেইপিনে যাব পাৰি। কেম্প চাইট আছে আৰু এইপিনে আছে চিৰি। ৰাতি আপুনি ধুনীয়াকৈ দেখিলেহেঁতেন। এতিয়া মই যাওঁ এণ্ডলৈ, আৰু এতিয়া ভিডিঅ'টো সমাপ্ত কৰিবলৈ হৈছে। বাই।